Namaskar Hokoloke, Mind Map Education Ole, Apnalok Hokoloke, Sogatum Zanesu. Moi Priom, Azi Apnalkor Akot, Assam History Detail to Class Lenisu, Moi, Potom to Classot, Prasino Homor Tat, Ancient Assam History, Prasino Homor Itiach, Kisuhini Porhalu, Hoi, Bohut Basic Question Dian Hole, Bohut Topic of Argoran Hole, Apnalke here commented Kois, Hekone Aziki Korim, Azi Class to Moi, Azi Etozi to Class 2 Tat Moi, complete Ancient Assam complete Kodim, Tigase. আৰু ইয়াত মই আপোনালোকৰ আগত আপোনালোকক কৈছোৱে প্ৰথম ক্লাছটোত যে মই হাই ইল্ডিং টপিক খিনি পঢ়াই আছো হাই ইল্ডিং টপিক খিনি এমসিকিউ ফৰমেটত পঢ়াই আছো যাতে আপোনালোকৰ পৰীক্ষাৰ কাৰণে যথেষ্ট সুবিধা হয় আৰু আমাৰ পৰীক্ষাৰ মেইন পৰীক্ষাটো কিটো আছে আমাৰ এডিআরই 2.0 তাত যেহেতু এমসিকিউ বেসিছত আহিব ওটিকে আমি হেই কাৰণে হেতু বেসিছত পঢ়াই আছো যাতে আপোনালোকৰ সুবিধা হয় সো ঠিক আছে আমি বেছি সময় নষ্ট নকৰো আমাৰ প্ৰথম কোৱেশ্চনটোলৈ যাও আমি বৰ্মন বংশ পঢ়ি আছিলো ঠিক আছে ওটিকে বৰণ বংশৰ আমি যিখিনি পৰা এৰিছিলো হেখিনি পৰা মই কোৱেশ্চন বনাইছো সো আমাৰ কোৱেশ্চনটো কৈছে হু ওয়াজ দা ফার্স্ট কামরূপা রুলার টু ডোনেট ল্যান্ড টু ব্রাহ্মণস অর্থাৎ অসমীয়াত হ'ব যে ব্রাহ্মণ সকলক মাটি দান কৰা প্ৰথমজন কামৰূপৰ ৰজা কোন আছিল আমাৰ অপচন আছে পুষ্য বৰ্মন ভূতি বৰ্মন মহেন্দ্ৰ বৰ্মন ভাস্কৰ বৰ্মন ঠিক আছে সো ইয়াৰ আনসাৰটো কি হ'ব যে ব্ৰাহ্মণ সকলক মাটি দান কৰা প্ৰথমজন কামৰূপৰ ৰজা আছিল ভূতি বৰ্মন ঠিক আছে সো ভূতি বৰ্মনৰ টেনেডৰ চলে আৰু এটা ইম্পৰ্টেন্ট বস্তু আছে এটা ইম্পৰ্টেন্ট ইনফৰমেশন আছে যেটো মই আপোনালোকক ইয়াত দি যাম ওটিকে ভূতি বৰ্মন কি আছিল ভূতি বৰ্মন আছিল কামৰূপৰ প্ৰথমজন কামৰূপৰ ৰজা প্ৰথমজন ৰজা যি কি কৰিছিল ওয়েস্টাৰ্ণ ফ্ৰন্টিয়াৰ অৰ্থাৎ পশ্চিম ফালে কামৰূপ ৰাজ্য বিস্তাৰ কৰিছিল ঠিক আছে কামৰূপ ৰাজ্য বিস্তাৰ কৰিছিল তাৰ আগতে আমাৰ কি কৰিছিল আমাৰ পূব ফালে অৰ্থাৎ কপিলি নদীৰ ফালে হেপিনে কল্যাণ বৰ্মনে অলৰেডি হেৰি কৰি থৈ গৈছিল যে কল্যাণ বৰ্মনে অধিকাৰ কৰিছিল কামৰূপ ৰাজ্য বহলাইছিল হেতু আমি আগৰ লেকচাৰত পাইছো ঠিক আছে ওটিকে ভূতি বৰ্মনৰ এটো এটা ইম্পৰ্টেন্ট ইনফৰমেশন হয় এটা আমি নেক্সট কোৱেশ্চনটোলৈ যাও আমাৰ নেক্সট কোৱেশ্চনটো হৈছে যে হু এক্সটেন্ডেড দা থ্ৰোন অফ কামৰূপা আফটাৰ সুস্থিতা বৰ্মন যে সুস্থিত বৰ্মনৰ পিছত কোন কামৰূপৰ হিংগাহনত বহিছিল এটা সুস্থিত বৰ্মন বহুত ইম্পৰ্টেন্ট ৰজা হয় কেলে হয় ইম্পৰ্টেন্ট ৰজা আমি আপোনালোকক কোৱেশ্চনটোত গম পাম যে আমাৰ ফাৰ্ষ্টত অপচন গিটা চাই লও অপচন এ দ্যাট ইজ স্থিত বৰ্মন অপচন বি সুপ্ৰতিষ্ঠ বৰ্মন অপচন সি ভাস্কৰ বৰ্মন অপচন ডি ভূতি বৰ্মন ঠিক আছে সো ইয়াৰ আনসাৰটো কি হ'ব আনসাৰটো হ'ব সুপ্ৰতিষ্ঠ বৰ্মন যে সুস্থিত বৰ্মনৰ পিছত কোন হিংগাহনত বহিছিল সুপ্ৰতিষ্ঠ বৰ্মন হিংগাহনত বহিছিল এটা ঠিক আছে আমি সুস্থিত বৰ্মনৰ এটা ইনফৰমেশন চাও যে তেওঁ আনটা নাম কি আছিল তেওঁক মিগাংক বুলি মতা হৈছিল সো এনেকেও কোৱেশ্চন দিব পাৰে কেতিয়াবা যে মিগাংকৰ পিছত হিংগাখনত কোন বহিছিল ঠিক আছে গটিকে ঠিক আছে আমি এটা আনসার গম পালো সুপ্ৰতিষ্ঠ বৰ্মন এটা মিগাংক বা সুস্থিত বৰ্মনৰ দুজন পুত্ৰ আছিল ঠিক আছে সো এজন পুত্ৰ আছিল সুপ্ৰতিষ্ঠ বৰ্মন যেটো আমি এটা আনসাৰটো পালো সুপ্ৰতিষ্ঠ বৰ্মন আৰু ইজন কোন আছিল ইজন আছিল দা গ্ৰেট ভাস্কৰ বৰ্মন কামৰূপৰ ইতিহাসৰ মহানতম ৰজা ঠিক আছে এই সুপ্ৰতিষ্ঠ বৰ্মনৰ কি হৈছিল সুপ্ৰতিষ্ঠ বৰ্মন গৌৰ ৰজা আছিল হহাংক তেওঁৰ লগত যুদ্ধধাৰী মৃত্যু হৈছিল তাৰ কাৰণে কি হৈছিল পিছত ভাস্কৰ বৰ্মনে হহাংকৰ ওপৰত আক্ৰমণ কৰিছিল হৰ্ষবৰ্ধনৰ লগ লাগি সেইখিনি আমি পিছৰ কোৱেশ্চনত সেইখিনিৰ বিষয়ে পঢ়িবলৈ পাম ঠিক আছে গতিকে এইখিনি ইনফৰমেশন এতিয়ালে লৈ থওঁ 2 নম্বৰ কোৱেশ্চনটো আমি এটা যাও নেক্সট কোৱেশ্চনটোলৈ So next question that is question number 3 itu koise je what was the name of ambassador sent by Bhaskar Barman to Harshavardhana court Bhaskar Barmane Harshavardhana rajkhafale pothua kotokijonor naam ki asil eta moi agor question tot koisilu je Bhaskar Barmane Harshavardhana log lagi hohanko আক্রমণ কৰিছিল এটা হহাংকক আক্ৰমণ কৰিবলৈ তো ফাৰ্স্টত মিত্ৰতা বহাব লাগিব ওটিকে মিত্ৰতা বহাবলৈ কি কৰিছিল ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনৰ ৰাজসভালৈ কটকি পঠাইছিল অৰ্থাৎ এম্বেছাডৰ পঠাইছিল আজিৰ দিনত এম্বেছাডৰ বুলি কয় কটকি ঠিক আছে ওটিকে ইয়াত কি কি আছে অপচন হেতু চাই লওঁচোন প্ৰথমতে আছে অপচন এ বানভট্ট অপচন বি হৰ্ষচৰিত অপচন সি হংসবেগা অপচন ডি মাধৱ কন্দলি ইয়াত এটা শুদ্ধ উত্তৰটো কি হয় ইয়াত শুদ্ধ উত্তৰটো হয় হংসবেগা হংসবেগাক ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনৰ ৰাজসভালৈ কটকি কৰি পঠাইছিল এটা এই কোৱেশ্চন অপচন কিতাত কেটামান আৰু ইনফৰমেশন আছে যেকিটা মই আপোনালোকক ডিকোড কৰি থৈ যাম এটা বস্তু আছে ইয়াত হৰ্ষচৰিত আৰু বানভট্ট ঠিক আছে সো হৰ্ষচৰিত কি হয় হৰ্ষচৰিত হৈছে হৰ্ষচৰিতৰ ওপৰত লিখা জীৱনী sorry, Horhosoid is a Horhobortonor Portlica, Horhobortonor Portlica Ziboni, Horhobortonor Ziboni, Aru Echon Kunelikisil, Echon Banhotolikisil. Jodi Eto Ahe, the Banhotta Kilikisil, by Horhosoid Kunelikisil, Heto, Apnalgate, Yarpa Corba Verbo. What again is an MCQ format of Ami Canada concept book clear Corgoso, what again another Ami Pohism. So next question to Lizam, that is question number 4. So question number 4 is which famous king issued Nidhanpur and Dubi copper plate? Nidhanpur aru Dubi Tamrolipi Kunjon Proikat Rosai Nirban Korisil. Tigase. So eto option kiase Mohendra Burman option A, option B that is Bhaskar Burman, option C Harshavardhan, option D Sasanko. Tigase. Yadami Kihobo Outtoto, Yadutoto Hobo, Bhaskar Burman. Etia Etia আমি এটা কথা জানিব লাগিব যেতিয়া কোনোবা এজন ৰজাই তাম্ৰলিপি বা তেন্দ্ৰ কিবা নিৰ্মাণ কৰে কিবা এটা হেতু এটা উপলক্ষ্য থাকে অৰ্থাৎ হেতুৰ লগত জড়িত এটা কিবা ঘটনা থাকে এটা নিধানপুৰ নামৰ ফলিৰ লগত জড়িত হৈ কথাটো কি আছিল যে নিধানপুৰত কি কৰিছিল যেতিয়া ভাস্কৰ বৰ্মনে খখাংকৰ ওপৰত আগতে আমি কৈছিলো ন গৌড়ৰ ৰজা আছিল খখাংক মই মেপ এটা কি দেখাইছো যে ইনে ৰাফ এটা এটা দেখাইছো So eneke asile bostu do so Hohanko eneke etu side asile e pini asile Bhaskar Burman e pini asile Harshavardhan so e pini asile Hohanko thik ase eneke eneke Bhaskar Burman e pino pa attack korisile Harshavardhan e pino pa attack korisile eneke kori pale Hohanko ki korisile horaisile ar jetia horuale Hohanko horuar pisot he upolekhe Bhaskar Burmane ki korisile Nidhanpur tamor lipi tu je tamro lipi heya Bhaskar Burmane nirman koraisile ওটিকে নিধানপুৰ আৰু ডুবি তাম্ৰলিপি কোনে নিৰ্মাণ কৰিছিল ভাস্কৰ বৰ্মনে আপোনালোকে এটা মনত ৰাখিব একদম লিখিত হ'ব এটো যে নিধানপুৰ আৰু ডুবি তাম্ৰলিপি এটো হাৰ খুবেই বেছি খুবেই চান্স আছে ঠিক আছে সো নেক্সট কোৱেশ্চন টুলে যাওঁ দ্যাট ইজ কোৱেশ্চন নম্বৰ 5 কোৱেশ্চন নম্বৰ 5 ত আছে হোৱাট ইজ হলালি হলালি কি হয় ইয়াৰ অপচন আছে এন এগ্ৰিকালচাৰাল ফেষ্টিভেল অৰ্থাৎ এটা কৃষিৰ উৎসৱ অপচন বি এ ল্যাঙ্গুৱেজ অৰ্থাৎ এটা ভাষা অপচন সি এ টাইপ অফ ফুড অৰ্থাৎ অসমীয়াত কি হ'ব যে এক প্ৰকাৰ খাদ্য অপচন ডি এ কেপ মেড আউট অফ স্কিন অর্থাৎ অসমীয়াত কি হ'ব এটা টুপি জিটু স্কিন অর্থাৎ ছাল দি অর্থাৎ জন্তুৰ ছাল দি কিবা বনোৱা হৈছে সো শুদ্ধ উত্তৰ কি শুদ্ধ উত্তৰ হৈছে অপচন ডি এ কেপ মেড আউট অফ স্কিন এতিয়া হলালিৰ ষ্টৰিটো কি হয় সো হলালি ষ্টৰিটো ভাস্কৰ বৰ্মনৰ লগত ৰিলেটেড আপোনালোকে হয়তো বহুতে জানে যে ভাস্কৰ বৰ্মনৰ সময়ত আমাৰ কামৰূপলে কোন আহিছিল বাৰু কামৰূপলে আমাৰ আহিছিল হিউৱেন চাং ঠিক আছে হিউৱেন চাং এটা বহুত ৱাটাৰছেড মোমেন্ট হয়টো হিউৱেন চাং কামৰূপলৈ হাত এটা যুগান্তকাৰী ঘটনা আমাৰ ইতিহাসত অসমৰ ইতিহাসত সো হিউৱেন চাংয়ে কি কৰিছিল হিউৱেন চাং আহিছিল আৰু হিউৱেন চাং যেতিয়া যাবৰ হৈছিল সময় হৈছিল ভাস্কৰ বৰ্মনে বহুত কিনি উপহাৰ দিছিল হিউৱেন চাংক কিন্তু হিউৱেন চাংয়ে একো উপহাৰ গ্ৰহণ কৰা নাছিল মাত্ৰ এটা টুপি গ্ৰহণ কৰিছিল এটা কেপ অৰ্থাৎ টুপি গ্ৰহণ কৰিছিল আৰু এই টুপিটো আছিল জন্তুৰ ছাল দি বনোৱা আৰু এই টুপিটো কোৱা হৈছিল হলালে ঠিক আছে গতিকে এইটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন টেণ্ডাৰ চালে So I mean next question to le jao that is question number 6. Question number 6 ot koise what were the other languages used in Kamrupa other than Kamrupi? Orthat Kamrupi bhashar bahire onno ki ki bhasha Kamrup rajyot cholisil. Iar ami option kita sausun ki dise option A dise Sanskrit aru Prakrit. Option B dise only Assamese orthat kebol Ohomia cholisile. Option C dise Sanskrit aru Mogothi aru option D dise only Sanskrit. ঠিক আছে So এতিয়া ইয়াৰ উত্তৰটো কি হ'ব ইয়াৰ উত্তৰটো হ'ব সংস্কৃত আৰু প্ৰাকৃত সো কামৰূপ ৰাজ্যত পুৰণা কামৰূপ ৰাজ্যত কামৰূপী ভাষাটো চলিছিল ঠিক আছে কামৰূপী ভাষা চলিছিল আৰু কামৰূপী ভাষাৰ বাহিৰে কি চলিছিল সংস্কৃত আৰু প্ৰাকৃত ভাষা চলিছিল এতিয়া যাও আমি নেক্সট কোৱেশ্চনটোলে হেতু হৈছে কোৱেশ্চন নম্বৰ 7 কোৱেশ্চন নম্বৰ 7 ত কি সুধিছে as per human songs note what were the fruits that were cultivated in Kamrupa The Huan Sangor Tukamote, Kamrupot Kiki Folmular Ketikora Hoisil. Tigase, it is option kidise, option is a banana and pineapple, option A, or tat call aru matikotal, option B, seri and strawberry, or tat seri aru strawberry, option D, jackfruit and coconut, or tat kotal aru naricol, option D, none of the above, or tat uporo etaunohoi. Tigase, so ear uttor to kihoi, ear uttor to hoi, jackfruit and coconut, kotal aru naricolor ketikora hoisile. Huan Sangor Tukamote. এটা এই সাগতে আমি হিউৱেন চাংৰ টুকাটোৰ বিষয়ে অলপ জানি থৈছো এটো বহুত ইম্পৰ্টেন্ট হয় সো হিউৱেন চাং কামৰূপলৈ যেতিয়া আহিছিল ভাস্কৰ বৰ্মনৰ ৰাজত্বকালত তেওঁ এটা টুকা লিখিছিল সো টুকাটোৰ এটা নাম আছিল নামটো আছিল কি সি উ কি অসমীয়াত হ'ব সিউকি সরি অসমীয়াত হ'ব সিউকি ঠিক আছে সো এই টুকাটো তেওঁ বহুখিনি গুৰুত্বপূৰ্ণ ইনফৰমেচন দি থৈছিল তাৰ ভিতৰত এটো এটা হয় তেওঁ আৰু এটা ইনফৰমেচন দিছিলে টুকাটোত হেতু হৈছে কামৰূপৰ যেটো কামৰূপখনৰ তেওঁ এটা হেৰি দিছিলে তেওঁ কামৰূপৰ এটা মাইলৰ অৰ্থাৎ কামৰূপৰ তেওঁ মাটি কালি সেই সম্পৰ্কে এটা তথ্য দিছিলে যেটো হৈছে আছিল 1700 মাইলস সো হেই বুলি তেওঁ এটা তথ্য দিছিলে আৰু তেওঁ বহুত তথ্য দিছিলে তেওঁ দিছিলে এটা তথ্য যে অসমৰ মানুহখিনি তেওঁলোকৰ ষ্ট্ৰাকচাৰটো যে তেওঁলোক অকমান সাপৰ হয় ঠিক আছে সিম্পল হয় হট হয় সেইখিনি কথা কৈছিলে আৰু যে বুদ্ধ ধৰ্মৰ অকমান প্ৰভাৱ কম আছে মানুহৰ মাজত সেইখিনি কথা কৈছিলে গতিকে সেইখিনি কথা হিউমেন সংগে কৈছিলে ঠিক আছে এতিয়া আমি যাও নেক্সট কোৱেশ্চন তোলে হেতু হৈছে কোৱেশ্চন নম্বৰ 8 কোৱেশ্চন নম্বৰ 8ত কি সুধিছে যে হাউ মেনি কিংস ওয়্যাৰ ইন দা শালস্তম্ভ ডাইনেষ্টি শালস্তম্ভ বংশত কেইজন ৰজা আছিল ঠিক আছে গতিকে ইয়াৰ অপচন কি আছে অপচন A that is 10 অপচন B that is 20 অপচন C that is 30 অপচন D 40 সো ইয়াৰ উত্তৰটো কি হ'ব সে ইয়াৰ উত্তৰটো হ'ব B 20 শালস্তম্ভ বংশত 20 জন ৰজা আছিল ঠিক আছে 20 জন ৰজা আছিল গতিকে হালস্তম্ভ বংশত কেজন ৰজা আছিল হালস্তম্ভ বংশত 20 জন ৰজা আছিল ঠিক আছে গতিকে এটা আমি হালস্তম্ভ বংশৰ আৰু কেতমান কোৱেশ্চন ইয়াত কৰিম নেক্সট সো নেক্সট কোৱেশ্চনটো হৈছে 9 নম্বৰ কোৱেশ্চন হেতু হালস্তম্ভ সকলৰ ৰিলেটেড হয় সো ইয়াত কি সুধিছে যে হোৱাট ওয়াজ দা ক্যাপিটেল অফ হালস্তম্ভ কিংস হালস্তম্ভ ৰজা সকলৰ ৰাজধানী কি আছিল অপচন কি আছে অপচন এ কামৰূপ অপচন বি হাৰুপেশ্বৰ অপচন সি চৰাইদেউ অপচন ডি ডিমাপুৰ সো ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ইয়াৰ শুদ্ধ উত্তৰটো কামৰূপ নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হাৰুপেশ্বৰ যে হালস্তম্ভ ৰজা সকলৰ ৰাজধানী কি আছিল হাৰুপেশ্বৰ এই হাৰুপেশ্বৰ বৰ্তমান সময়ত যদি চাওঁ এই হাৰুপেশ্বৰ কি হ'ব হাৰুপেশ্বৰ বৰ্তমান তেজপুৰ অঞ্চলত হাৰুপেশ্বৰটো পৰে ঠিক আছে গতিকে আমি যাও এতিয়া নেক্সট কোৱেশ্চন তোলে নেক্সট কোৱেশ্চনটো হৈছে আমাৰ কোৱেশ্চন নম্বৰ 10 ইয়াত কি হৈছে যে হুইচ হালস্তম্ভ ৰুলাৰ হেড মেৰিজ এলায়েন্স উইথ নেপাল যে কোনজন হালস্তম্ভ ৰজাৰ নেপালৰ সৈতে বৈবাহিক সম্পৰ্ক আছিল অর্থাৎ এটা ইন্টারন্যাশনাল মেরিজ অ্যালায়েন্স আছিল সো ইয়াত অপশন কি দিছে অপশন এ অবন্তি বর্মন অপশন বি শ্রীহর্ষ অপশন সি জয়দেবা অপশন ডি দিছে ত্যাগ সিংহ ইয়াৰ শুদ্ধ উত্তৰটো কি হয় ইয়াৰ শুদ্ধ উত্তৰটো হয় শ্ৰীহৰ্ষ যে শ্ৰীহৰ্ষৰ নেপালৰ সৈতে বৈবাহিক সম্পৰ্ক আছিল এটা সম্পৰ্কটো কেনেকুৱা আছিল বৈবাহিক সম্পৰ্কটো ঠিক আছে হেতু আমি চাওঁচোন অলপ যে বৈবাহিক সম্পৰ্কটো এনেকুৱা আছিল যে শ্ৰীহৰ্ষৰ ডটাৰ অৰ্থাৎ জিয়াৰিক নেপালৰ ৰজা জয়দেৱলে বিয়া দিয়া হৈছিল ঠিক আছে জয়দেৱ 2 বুলি কয় একচুয়ালি সো জয়দেৱলে বিয়া দিয়া হৈছিল জয়দেৱ আছিল কোন কিং অফ নেপাল সো নেপালৰ ৰজা জয়দেৱলে বিয়া দিয়া হৈছিল শ্ৰীহৰ্ষৰ ডটাৰ জিয়াৰিক আৰু তেওঁৰ ডটাৰৰ নামটো আছিল যদি মোৰ ভুল হোৱা নাই তেওঁৰ ডটাৰৰ নামটো আছিল ৰাজ্যমতি ঠিক আছে ৰাজ্যমতি এটাকে এটো ইনফৰমেশন আমি পালো ঠিক আছে আমি এতিয়া আগবাঢ়ো নেক্সট কোৱেশ্চনটো সো নেক্সট কোৱেশ্চনটো কি সুধিছে নেক্সট কোৱেশ্চনটো সুধিছে হু ওয়াজ দা গ্ৰেটেষ্ট ৰুলাৰ অফ হালস্তম্ভ ডাইনেষ্টি হালস্তম্ভ বংশৰ মহান ৰজা কোনজন আছিল ইয়াৰ উত্তৰটো কি হ'ব বাৰু হালস্তম্ভ বংশৰ মহান ৰজা কোন আছিল অপচন এ দিছে হালস্তম্ভ অপচন বি দিছে শ্ৰীহৰ্ষ অপচন সি দিছে হৰজৰা বৰ্মন অপচন ডি দিছে বনমালা বৰ্মন দেৱা সো ইয়াৰ শুদ্ধ উত্তৰটো হয় শ্ৰীহৰ্ষ হালস্তম্ভ বংশৰ আটাইতকৈ মহানতম ৰজাজন আছিল শ্ৰীহৰ্ষ ঠিক আছে সো হালস্তম্ভ বংশৰ আটাইতকৈ মহান ৰজা শ্ৰীহৰ্ষ আছিল বুলি এই কাৰণে কোৱা হয় যে তেওঁ উত্তৰ ভাৰত পৰ্যন্ত কামৰূপ ৰাজ্যৰ উত্তৰ ভাৰত পৰ্যন্ত তেওঁ হিমা বহলাইছিল কামৰূপ ৰাজ্য ঠিক আছে সেই কাৰণে তেওঁ আৰু লগতে তেওঁ আৰু বহুখিনি কৰিছিল যে তেওঁ চালুক্যন যিখিনি ৰুলাৰ আছিল চালুক্য তেওঁলোকৰ লগত তেওঁ যুদ্ধবিগ্ৰহ হৈছিল আৰু বহু ক্ষেত্ৰত তেওঁ এতিয়া ধৰিলক আপোনালোকে আগৰ কোৱেশ্চনটো দেখিলে যে নেপালৰ সৈতে বৈবাহিক সম্পৰ্ক স্থাপন কৰিছে অৰ্থাৎ তেওঁ মিত্ৰতাত বহুত ভাল ধৰণে কৰিছিল গতিকে এটা কামৰূপ ৰাজ্য এটা গতি পাইছিল এটা মোমেন্টাম পাইছিল আৰু হেদৰে উন্নতিৰ পথত আগবাঢ়িছিল সেই কাৰণে তেওঁ মহানতম ৰজা বুলি কোৱা হয় হালস্তম্ভ ডাইনেষ্টিৰ আমি এটা যাও নেক্সট কোৱেশ্চনটোলে আমাৰ নেক্সট কোৱেশ্চনটো কি হয় নেক্সট কোৱেশ্চনটো হৈছে হু ইছুড হায়ুনথাল গ্ৰাণ্ট এণ্ড তেজপুৰ ৰক এপিগ্ৰাফ হায়ুনথাল আৰু তেজপুৰ শিলালিপি কোনে বনাইছিল বা কোনে নিৰ্মাণ কৰিছিল option guess amar option ase Harsha deba, option B Harjora Bormon, option C Bonamala Bormon deba, option D hoise Joy deba. ঠিক আছে সো ইয়ার উত্তরটো কি হয় হায়ুনথাল আৰু তেজপুৰ হিলালিপি আমাৰ বনাইছিলে কোনে অপচন বি দ্যাট ইজ হৰজৰা বৰ্মন এতিয়া হৰজৰা বৰ্মনে তেওঁ কি কৰিছিল আৰু এটা কাম কৰিছিল আৰু হে কামটো কি কৰিছিল তেওঁ হাৰু পেষ্টৰলে তেওঁ ক্যাপিটেলখন তুলি নিছিলে আমি যে পহিলু হাৰু পেষ্টৰ আগৰ কোৱেচনত যে পহিলু ক্যাপিটেল হালস্তম্ভকল তালে কোনে তুলি নিছিলে তালে আমাৰ হৰজৰা বৰ্মনে তুলি নিছিলে Harjora Bormone Mone to Linisle Haru Pesole. Tika se. Etia is our next question to le. Next question to Hudise Tika Samoa Apnalco a question to the Harjora Bormona Aruketaman more information dituism. Aru information ki hoy Harjora Bormona Ze Harjora Bormon Asile Eta title as like Amropod. Potom title at Lucile, head title to Kies Legompine, title to Asle Moharaja Dhiraja Poromaresoro Porom Bhattarica. So it more liquid is ever title to Asle Moharaja Dhiraja Poromesor Porom Bhattarica. Tigase. So a title to Harjora Bormone loisile. A title to Enagone Moliki so to Koiti Sumo Monopoilot, current A to Apnalco and direct Hudibo Paraporica. Ticas Moharaja Dhiraja Poromeso Porom Hatrika Pari to Kuneloisile, Kunzon Potom Kamroporoza Loisile. Ticas A to Kuneloisile, Tamite kill him, A to Amidim, the Harjora Bormone loisile. Arueta hole, Harjora Bormone information hole, Harjora Bormone Arueta information Mapanalog Dito, Heto is a at a Harjora Pukuri as a Harjora Pukuri. A to teo, he was like Kondwai Sile. Day A to teo, Kondwai Sile. So Harjora Bormon information could take any pagulus, Iknama Porikagane, important way. Ticase. So Amiza at a next question to lay. Next question to his during the reign of which Salostombo, during the reign of Halostombo dynasty, which great Vedantic reformer visited Kamrupa? The Halostombo Bonkor Azottokalot, Kunjon Bikha Vedantic Gurue, Kamrup Brahman Korisil. So here our option ki ase option A Abhinav Gupta option B Shankaracharya option C Nagarjuna option D Ramakrishna Paramahamsa so here uttor to ki hoy je here uttor to hoy Shankaracharya je Shankaracharya Halostambha Bankhar rajottokalat Kamrup bhramon korisil eta Kamrup bhramon kiyo korisil eta to hoy Shankaracharya eta apnaloke monot rakhibo laiba je teo bharator sari kunot sarita mot nirman korisil Shankaracharya aru teo Kamrup bhramon kora upolokkho to etu asil teo Abhinav Gupta, Ji he Homor as on Bhal debater as lot of Targi as Teologot Teo eta or Bartala but Torco Corat and Zitu philosophical Torco Hoy, normal Torco Hoy, Tinidward at a Opolecato, Kamrupole, Isil, Abhinav Gupta logot related to Ticase. So Abhinav Gupta logon, Bedanto or Honor Prodhoi to Torco Corribole, Tinocarnato, Isil, Kamrupole. So it is our next question to lay, that is question number 14. It बहुत এটা ইন্টারেস্টিং কোশ্চন হয় ঠিক আছে বহুত ইন্টারেস্টিং কেলে হয় আপোনালোক কোশ্চনটো পহিলা আপোনালোকে গম পাব যে কোশ্চনটোত কৈছে হু ওয়াজ দা ফার্স্ট ইলেক্টেড কিং অফ কামৰূপ যে কামৰূপৰ প্ৰথমজন নিৰ্বাচিত ৰজা কোন আছিল এটা আমিটো পাইছো যে ৰজাটো ৰজাই কেনেকৈ হয় যে ৰজাজন মৰে দেউতাক ঢুকায় বা কিবা হয় দেউতাকৰ পিছত পুত্ৰ সিংহাসনত বহে কিন্তু ইলেক্টেড অৰ্থাৎ ডেমোক্ৰেসি গণতন্ত্ৰ আহিছে কামৰূপত এই গণতন্ত্ৰ মতে অৰ্থাৎ ইলেক্ট হয়নো কেনেদৰে হৈছে ৰজা কোন হৈছে চাওচোন আমি So here our option gita ki ase Brahmapal, Dharmapal, Joypal, Ratnapal. So here uttor to ki hoy? Say here uttor to hoy Brahmapal. Say Brahmapal asil Kamrupor prothomjon elected king. Thik ase. Eta Brahmapal ki hoy? Brahmapale ekor aru eta kam korisile Brahmapale jetu Pal bongsho hoy Asomor. Asomor eta gurutopurno dynasty asile Kamrupor Pal bongsho. Teo Pal bongshor prothomjon raja orthat teo ki korisile? Teo Pal bongshor protistha korisile. Pal bongsho protistha korisile Brahmapale thik ase so Pal bongshor protistha korisile aru teo prothom elected king asile Kamrupor etu apnaloke monot rakhibo eta next question to le jao which dynasty claims its descendancy from Narakasur so Narakasurer bongshodor boli kuntu bongshoi dabi kore so eta ami option gita sao Bhauma dynasty Bormon dynasty Halostamba dynasty Pal dynasty er uttor to ki hobo baru apnaloke bohote hoyto bhabibo pare je Bhauma dynasty to answer hobo kintu Bhauma dynasty answer nohoy Bhauma dynasty Narakasure jetu bongsho protistha korisile hetu Bhauma dynasty orthat Narakasurer pisot ji raja hoisile hekini asle Bhauma ভৌম বংশ ৰজা কিন্তু ইয়াত কি কৈছে প্ৰশ্নটো কি সুধিছে যে কোনটো বংশ হয় নৰকাসুৰৰ বংশ বুলি নিজকে কয় সো এটো কি হয় এটো হৈছে পাল ডাইনেষ্টি অৰ্থাৎ পাল বংশৰ ৰজা কিনে পাল বংশই নিজকে নৰকাসুৰৰ বংশলৰ বুলি কয় ঠিক আছে এতিয়া যাও আমি নেক্সট কোৱেশ্চনটোলে নেক্সট কোৱেশ্চনটো হৈছে কোৱেশ্চন নম্বৰ 16 17 নম্বৰ কোৱেশ্চনটো কি কৈছে যে 17 নম্বৰ কোৱেশ্চনটো সুধিছে হু ইস্যুড সুৰাটবাৰী বৰগাঁও এণ্ড সোৱালকুছি গ্ৰাণ্ট যে অসমীয়াত হ'ব যে সুৰাটবাৰী বৰগাঁও আৰু সোৱালকুছি মঞ্জুৰ নামা কোনে মৰাইছিল সো ইয়াৰ অপচন কিটা কি আছে অপচন এ ব্ৰহ্মপাল অপচন বি ধৰ্মপাল অপচন সি জয়পাল অপচন ডি ৰত্নপাল সো ইয়াৰ আনসাৰটো কি হ'ব সো ইয়াৰ আনসাৰটো হ'ব ৰত্নপাল অপচন ডি ৰত্নপাল সে কি হয় যে সুৰাটবাৰী বৰগাঁও আৰু সোৱালকুছি মঞ্জুৰ নামা কোনে মৰাইছিল ৰত্নপালে মৰাইছিল এটো আপোনালোকে মনত ৰাখিব ঠিক আছে নেক্সট আমি কোৱেশ্চনটো যাও হোৱাট ওয়াজ দ্য ক্যাপিটাল অফ দ্য পালাস The পাল হকলৰ ৰাজধানীখনৰ নাম কি আছিল ইয়াৰ অপচনটো কি আছে অপচন এ হাৰুপেশ্বৰ অপচন বি প্ৰাগজ্যোতিষপুৰ অপচন ডি সি দুৰ্জয়া অপচন ডি কামৰূপ সো ইয়াৰ উত্তৰটো কি হয় সো ইয়াৰ উত্তৰটো হয় দুৰ্জয়া যে পাল হকলৰ ৰাজধানীখনৰ নাম কি আছিল দুৰ্জয়া এতিয়া দুৰ্জয়া কি হয় একচুয়ালি দুৰ্জয়া বেসিক্যালি বেলেগ একো ৰাজধানী নাছিল দুৰ্জয়া আছিল the fortification of প্ৰাগজ্যোতিষপুৰ the fortification of প্ৰাগজ্যোতিষপুৰ মানে কি বুজায় যে এটা দুৰ্গৰ অৰ্থাৎ ফৰ্টিফিকেচন কৰা হৈছিল যে দুৰ্গৰ কৰা হৈছিল পুৰণা ৰাজধানীখন প্ৰাগজ্যোতিষপুৰক দুৰ্গৰ কৰা হৈছিল দুৰ্জয় আছিল সেই দুৰ্গ ভেদ কৰা অৰ্থাৎ জয় কৰা সেই কাৰণে নাম দিয়া আছিল দুৰ্জয়া ঠিক আছে আপোনালোকে বুজি পালে কথাটো ষ্টৰিটো সো নেক্সট আমি কোৱেশ্চনটোলৈ যাওঁ দ্যাট ইজ কোৱেশ্চন নম্বৰ 19 সো কোৱেশ্চন নম্বৰ 19 আমাক কি সুধিছে যে Who issued Guwahati and Guwakusi grant? Guwahati aru Guwakusi Manjur nama kune maraisil? Option kya ase amar? Option ase option A Ratnapal, option B Indropal, option C Gopal, option D Joypal. So yar uttor to ki hobo? Yar uttor to hobo option B Ratnapal. So Ratnapal ki korisile Guwahati aru not Guwahati sorry Guwahati aru Guwakusi grant maraisile. ঠিক আছে সো রত্নপালা আৰু এটা ইনফৰমেশন মই আপোনালোকক এই সেগতে দি যাও যে ইনফৰমেশনটো হল তেওঁৰ মেৰিজ এলায়েন্স আছিলে ৰাষ্ট্ৰকূটাৰ লগত ঠিক আছে ৰাষ্ট্ৰকূটা এখন বেলেগ সাম্ৰাজ্য আছিলে অৰ্থাৎ তেওঁ ৰাষ্ট্ৰকূটা সকলৰ লগত বৈবাহিক সম্পৰ্ক আছিলে ঠিক আছে এই ক্ষেত্ৰত তেওঁ কি কৈছিল ইন্দ্ৰপালে বিয়া কৰায় আনিছিল ৰাষ্ট্ৰকূট ৰাজকুমাৰী এগৰাকী সেই সময় সেই সম্পৰ্কে আমি নেক্সট কোৱেশ্চনত হয়তো নেক্সট বা তাৰ পিছৰ কোৱেশ্চনটো পঢ়িবলৈ পাম সেই বিষয়ে মই কোৱেশ্চন বনাইছো আমি নেক্সট কোৱেশ্চনটোলৈ যাওঁ এতিয়া কোৱেশ্চন নম্বৰ 20 কোৱেশ্চন নম্বৰ 20ত কি কৈছে অ এটো আহিলে চক যে হুইচ কামৰূপা কিংছ মাদাৰ ওয়াজ এ ৰাষ্ট্ৰকূট প্ৰিন্সেছ যে কামৰূপৰ কোনজন ৰজাৰ মাতৃ ৰাষ্ট্ৰকূট ৰাজকুমাৰী আছিল সো ইয়াৰ অপচন দিছে অপচন এ ইন্দ্ৰপাল অপচন বি গোপাল অপচন সি ধৰ্মপাল অপচন ডি জয়পাল সো ইয়াৰ কি হয় অপচনটো গোপাল সে গোপালৰ মাতৃ এগৰাকী ৰাষ্ট্ৰকূট ৰাজকুমাৰী আছিল তেওঁৰ নাম কি আছিল তেওঁৰ নাম আছিল ৰাজ্যদেৱী RAJY ৰাজ্যদেৱী অসমীয়াত লিখি দিছো মই ৰাজ্যদেৱী ঠিক আছে আমি আগত ডিসকাস কৰিছিলো না আগৰ কোৱেশ্চনটো সো হেতু আমি ইয়াতে দেখি গলো ঠিক আছে সো এতিয়া যা আমি ওকে ৰব মই গোপালৰ সম্পৰ্কে আৰু এটা মই আপোনালোকক ইম্পৰ্টেন্ট ইনফৰমেশন দিছো যে ইনফৰমেশনটো হৈছে এখন ইনস্ক্ৰিপচন অৰ্থাৎ মঞ্জুৰনামা হে মঞ্জুৰনামাখন আছিল গাছতাল ইনস্ক্ৰিপচন কোন গোপালে মৰুৱাইছিল ঠিক আছে গাছতাল এই যে মই আপোনালোককে ইনস্ক্ৰিপচনবোৰৰ কোৱেশ্চন দি আছো বা ইনফৰমেশন দি আছো এটো কেলে দিছো গম পাইনে কাৰণ এবোৰ খুধাৰ খুবেই হাই চান্স আছে আৰ্ট এণ্ড কালচাৰৰ ভিতৰত এইখিনি বস্তু পৰে গতিকে আপোনালোকে এইখিনি জিমানখিনি পাৰে বৰ বেছি নাই অতি বেছি 10খন মান ইনস্ক্ৰিপচন আছে মহান ৰজাখিনিৰ আমাৰ অসমৰ গতিকে এইখিনি আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব ঠিক আছে গাছতাল ইনস্ক্ৰিপচন এখন কোনে মৰাইছিল এখন গোপালে মৰাইছিল আৰু গোপালৰ মাতৃ কোন আছিল গোপালৰ মাতৃ আছিল ৰাজ্যদেৱী যি আছিল এগৰাকী ৰাষ্ট্ৰকূট ৰাজকুমাৰী এটা আমি যাও Next question to let that is question number 21. So question number 21 at amaki hudise je during which king's reign Salukyan king বিক্রমাদিত্যে কামৰূপ যে কোনজন ৰজাৰ ৰাজত্বকালত চালুক্য ৰজা বিক্ৰমাদিত্যে কামৰূপ আক্ৰমণ কৰিছিল চালুক্য ৰজা বিক্ৰমাদিত্য সো অপশন আমাৰ কি আছে অপশন এ গোপাল অপশন বি হৰ্ষপাল অপশন সি ধৰ্মপাল অপশন ডি জয়পাল সো এটো এটা ইনফৰমেশন হয় এই কাৰণে মই ইনফৰমেশন স্পেসিফিক আছিল কাৰণে কোৱেশ্চন বনাই দিলো সো এই ইনফৰমেশনটো কি হয় যে ইয়াৰ উত্তৰটো কি হয় ইয়াৰ উত্তৰটো হয় হৰ্ষপাল যে হৰ্ষপালৰ ৰাজত্বকালতে চালুক্য ৰজা বিক্ৰমাদিত্যই কামৰূপ আক্ৰমণ কৰিছিল ঠিক আছে সো আমি এটা যাও নেক্সট কোৱেশ্চন টুলে দ্যাট ইজ কোৱেশ্চন নম্বৰ 22 এটো বহুত ইম্পৰ্টেন্ট কোৱেশ্চন হয় কাৰণ ইয়াৰ আমাৰ কালিকা পুৰাণৰ কথা আছে সে কোৱেশ্চনটো সুধিছে আন্ডাৰ হুইচ কামৰূপা কিং's patronage কালিকা পুৰাণ was written যে কালিকা পুৰাণখন কোনজন কামৰূপৰ ৰজাৰ পৃষ্ঠপোষকতাত লিখা হৈছিল ঠিক আছে এটো আমাৰ অপশন কি কি আছে অপশন আছে আমাৰ ধৰ্মপাল অপশন বি দুৰ্লভনাৰায়ণ অপশন সি নৰনাৰায়ণ অপশন ডি ব্ৰহ্মপাল ঠিক আছে সো ইয়াৰ উত্তৰটো কি হয় ইয়াৰ উত্তৰটো হয় ধৰ্মপাল যে ধৰ্মপালৰ পৃষ্ঠপোষকতাত কালিকা পুৰাণখন লিখা হয় নেক্সট কোৱেশ্চন টুলে আমাৰ নেক্সট কোৱেশ্চনটো হৈছে কোৱেশ্চন নম্বৰ 23 সো কোৱেশ্চন নম্বৰ 23 কি কৈছে 1 মিনিট কোৱেশ্চন নম্বৰ 23 কৈছে যে খনামুখী শুভাংকৰ পতাকা এণ্ড পুষ্পভদ্ৰা গ্ৰান্টছ আৰ ৰিলেটেড টু যে খনামুখী শুভাংকৰ পতাকা আৰু পুষ্পভদ্ৰা মঞ্জুৰনামা কাৰ লগত জড়িত ঠিক আছে আমাৰ অপশন কি আছে আমাৰ অপশন এ আছে ব্ৰহ্মপাল অপশন বি ধৰ্মপাল অপশন সি দুৰ্লভনাৰায়ণ অপশন ডি দ্যাট ইজ নৰনাৰায়ণ সো ইয়াৰ আনসাৰটো কি হয় ইয়াৰ আনসাৰটো হয় ধৰ্মপাল যে খনামুখী শুভাংকৰ পতাকা আৰু পুষ্পভদ্ৰা গ্ৰান্ট কাৰ লগত ৰিলেটেড এয়া হৈছে ধৰ্মপালৰ লগত ৰিলেটেড সো এইখিনতে আপোনালোকক মই ধৰ্মপাল সম্পৰ্কে কেটামান গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন দি থৈ যাওঁ ঠিক আছে সো ধৰ্মপালক কি কোৱা হয় ধৰ্মপালক পাল বংশৰ বেষ্ট কিং বুলি কোৱা হয় অৰ্থাৎ সকলোতকৈ বিখ্যাত ৰজা পাল বংশৰ পাল ডাইনেষ্টিৰ বিখ্যাত ৰজা বুলি কোৱা হয় ধৰ্মপালক ঠিক আছে সো ধৰ্মপালে কি কৰিছিল লগতে নৰ্থ বেংগল কনকুইষ্ট কৰিছিল নৰ্থ বেংগল অৰ্থাৎ উত্তৰ বংগ এতিয়া উত্তৰ বংগ বুলি আমি কম হেয়া দখল কৰিছিল ঠিক আছে তেওঁ লগতে কি কৰিছিল তেওঁ কেপিটেলখন পাল বংশৰ কেপিটেলখন তেওঁ দুৰ্জয়ৰ পৰা কি কৰিছিল কামৰূপ নগৰলৈ শিফট কৰিছিল তেওঁ কামৰূপ নগৰলৈ কেপিটেলখন ৰাজধানী শিফট কৰিছিল ঠিক আছে সো কামৰূপ নগৰ বুলি ক'লে কি কোন জায়গা হয় কামৰূপ নগৰ বুলি ক'লে বৰ্তমানৰ যিখন নৰ্থ গুৱাহাটী সেইটো অঞ্চলক বুজা যায় কামৰূপ নগৰ ঠিক আছে সো ধৰ্মপালে কি কৰিছিল লগতে ধৰ্মপালে কি কৰিছিল উত্তৰ বংগ অৰ্থাৎ নৰ্থ বেংগল দখল কৰিছিল আৰু কামৰূপ নগৰলৈ ৰাজধানী স্থানান্তৰ কৰিছিল যেটো এতিয়া গুৱাহাটী হয় নৰ্থ গুৱাহাটী হয় আৰু তেওঁ পাল বংশৰ বেষ্ট ৰুলাৰ বুলি কোৱা হয় পাল ডাইনেষ্টি ঠিক আছে সো এতিয়া আমি যাও নেক্সট কোৱেশ্চন টুলে দ্যাট ইজ কোৱেশ্চন নম্বৰ 24 কোৱেশ্চন নম্বৰ 24 আমাক কি উঠিছে হু ৰ'ট ৰামচৰিত যে ৰামচৰিত কোনে লিখিছিল ইয়াৰ অপশন কি কি আছে অপশন এ মাধৱ কন্দলী অপশন বি সন্ধ্যাকৰানন্দী অপশন সি অনন্ত কন্দলী অপশন ডি পুৰুষোত্তম বিদ্যাবাগীশ ঠিক আছে সো ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব বাৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সন্ধ্যাকৰানন্দী যে সন্ধ্যাকৰানন্দীয়ে ৰামচৰিতখন লিখিছিল সো ৰামচৰিতৰ লগত এটা ঘটনা জড়িত হৈ আছে এই ৰামচৰিত কিতাপখনৰ লগত ঠিক আছে সো এই ঘটনাটো কি হয় যে এই ঘটনাটো হয় পাল বংশৰ যিজন শেষৰজন ৰজা আছিল তেওঁৰ নাম আছিল জয়পাল ঠিক আছে জয়পাল পাল বংশৰ শেষৰজন ৰজা আছিল জয়পাল আৰু তেওঁ কি কৰিছিল তেওঁক বংগৰ এজন ৰজা ৰামপালে তেওঁক হৰুৱাইছিল যুদ্ধত ঠিক আছে আৰু সেইখিনি কথাই কি কৰিছে এই বৰ্ণনাই কোট কৰা হৈছে ৰামচৰিতত কৰা হৈছে ৰামচৰিত যিখন সন্ধ্যাকৰানন্দীয়ে লিখিছিল ঠিক আছে মনত ৰাখিব এটো সো নেক্সট আমি নেক্সট কোৱেশ্চনটোলৈ যাওঁ দ্যাট ইজ কোৱেশ্চন নম্বৰ 25 সো কোৱেশ্চন নম্বৰ 25ত আমাক কি সুধিছে যে হু ওয়াজ দ্য ফাৰ্স্ট গৌড় ৰুলাৰ টু কনকুৱাৰ কামৰূপা যে কামৰূপ দখল কৰা প্ৰথমজন গৌড় শাসক কোন আছিল সো কামৰূপ দখল কৰা প্ৰথমজন গৌড় শাসক কোন আছিল অপশন কিটা আমি চাওঁ অপশন এ শশাংক অপশন বি মৃগাংক অপশন সি বৈদ্যদেৱা অপশন ডি বখতিয়াৰ খিলজী ঠিক আছে এইটো ডাব্লিউটো ইনে আহিলে সো অপশন ডি বখতিয়াৰ খিলজী ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব বাৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশন সি দ্যাট ইজ বৈদ্যদেৱ সো বৈদ্যদেৱ আছিল কামৰূপ দখল কৰা প্ৰথমজন গৌড় শাসক এটা বৈদ্যদেৱে কি কৰিছিল বৈদ্যদেৱে আৰু এটা কাম কৰিছিল বৈদ্যদেৱে তেওঁ কামাউলি গ্ৰান্ট অৰ্থাৎ কামাউলি মঞ্জুৰনামা তেওঁ দিছিল এইটো মই ইনফৰমেশ্যনটো দি থৈ গৈছোঁ লগতে আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব যে বৈদ্যদেৱে এটো কাম কৰিছিল আৰু লগতে বৈদ্যদেৱ কি কয় বৈদ্যদেৱ এজন বহুতে কয় যে মিলিটাৰী চিফ আছিল বহুতে কয় তেওঁ এজন গৱৰ্ণৰ হে আছিল কিন্তু নিজকে শাসন নত অধিষ্ঠিত কৰিছিল কামৰূপৰ ঠিক আছে সো এতিয়া আমি যাও নেক্সট কোৱেশ্চনটোলে দ্যাট ইজ কোৱেশ্চন নম্বৰ 26 সো কোৱেশ্চন নম্বৰ 26 কি হয় ইয়াত সুধিছে এজ পাৰ দা কালিকা পুৰানা হাউ মেনি কম্পোনেন্টস ওয়্যাৰ দে আৰ ইন দা এনশিয়েন্ট ষ্টেট অফ আসাম যে কালিকা পুৰাণ অনুসৰি प्राचीन अहोम राज्यर प्रशासन व्यवस्थार किमान अंग आसिल ठीक है सो यार ऑप्शन किटा की আছে ऑप्शन ए दैट इज 4 ऑप्शन बी 5 ऑप्शन सी 6 ऑप्शन डी 7 अर्थात यात खुदिसे जे प्रशासन व्यवस्था अर्थात एडमिनिस्ट्रेशनर क्षेत्रत केटा कंपोनेंट बा अंग आसिल हेतु हे खुदिसे दे आपनलके बुझी पाइसे क्वेश्चन तो सागे सो यार आमार ऑप्शन दिसे 4 5 6 7 सो यार शुद्ध उत्तर तो आसिले शुद्ध उत्तर हो 7 There were 7 components of the ancient state of Assam's administration. The Prasin Ahom Rajyor Prashasan Vyavastha orthat Kamrupor Prashasan Vyavasthar 7ta component asil. So egita basically ki asil egita Kalika Purane ullekh korise egita amar gote Indian jitu state system hoy he governance vyavastha ba administration vyavastha prasin kalor pora egita borti ase. Etuk Kotilloy ei 7ta ki koise ei 7ta Kotilloy eta theory dise Saptango theory boli. Soptango theory boli eta theory dise Soptango theory tat he 7ta kotha ullekh ase yak koy 7 elements of state buliu koy hetu khetrot rajniti bigyan ami porisilu he karone moi yat koi disu extra to elements of state buliu koy so egitat basically teneke hegini bostu gite thake je montri thake khonno bahini thake mitra thake so teneke milai mili hegini bostu thake So next आमी क्वेश्चन टुले जाओ नेक्स्ट क्वेश्चन तो होबा आमार क्वेश्चन नंबर 27 यात की हुदिसे जे भुक्ति मण्डला विषयास व्हाट आर दिस जे भुक्ति मण्डल বিষয় এই সমূহ কি হয় সো ইয়াত অপশন কি আছে অপশন এ টাইপ অফ অফিসারস অপশন বি টাইপ অফ ল্যান্ডস অপশন সি টাইপ অফ অ্যাডমিনিস্ট্রেটিভ ইউনিটস অপশন ডি টাইপ অফ কয়েন্স যে এইটা আমি অসমীয়াত কলে কি হ'ব যে অপশন এ কৈছে টাইপ অফ অফিসার অর্থাৎ বিষয়া প্ৰকাৰ অপশন বি মাটিৰ প্ৰকাৰ অপশন সি प्रशासनर प्रकार प्रशासनिक अर्थात व्यवस्था प्रकार ऑप्शन डी कॉइन्स अर्थात मुद्रा सो उत्तर কি হয় ইয়াৰ উত্তৰটো হৈছে টাইপ অফ এডমিনিষ্ট্ৰেটিভ ইউনিটস সো ভুক্তি মণ্ডল বিষয় এগিটা আছিল টাইপ অফ এডমিনিষ্ট্ৰেটিভ ইউনিটস আৰু ইয়াৰ কি আছিল এটো যে ভুক্তি বস্তুটো ভুক্তি আছিল আটাইতকৈ লাৰ্জেস্ট অৰ্থাৎ ডাঙৰ এডমিনিষ্ট্ৰেটিভ ডিভিজন আছিল ঠিক আছে সো তেনদৰে ভুক্তিৰ পিছত আহিছিল মণ্ডল तार पर आहिसिले बिखोया बिसया और एकदम ग्रामा बुली এটা আছিল অর্থাৎ আমাৰ গাঁওটোকে গ্ৰামা বুলি কয় ঠিক আছে গাঁও বা গ্ৰামা সো এইটা এনেদৰে এটা এডমিনিষ্ট্ৰেটিভ ইউনিট আছিল সো এইটা কামৰূপ ৰাজ্যত আছিল লগতে বেলেগ ভাৰতৰ বেলেগ হেৰিটো এই সিস্টেম গিটা দেখিবলৈ পোৱা গৈছিল আমাৰ ইতিহাসে এই বিষয়ে কয় সো নেক্সট আমি যাও কোৱেশ্চন নম্বৰ 28 হ'ব সো ইয়াত সুধিছে হোৱাট ইজ উপাৰিকা সে উপৰিকা কি হয় Sorry, यार होय तो होय আছে এটো হয় নাকি হ'ব লাগে ঠিক আছে মই ক্ষমা বিচাৰিছো এই ক্ষেত্ৰত মোৰ ভুল হৈছে তো টাইপ কৰতে থাকে সো উপৰিকা কি হয় ঠিক আছে সো ইয়াত অপচন কি আছে ৰেভিনিউ অফিচাৰ অৰ্থাৎ ৰাজহৰ বিষয়া বি পুলিশ অফিচাৰ পুলিশ বিষয়া সি মিলিটাৰী অফিচাৰ অৰ্থাৎ সামৰিক বিষয়া ডি হেলথ অফিচাৰ অৰ্থাৎ স্বাস্থ্য বিষয়া সো ইয়াৰ উত্তৰটো কি হয় ইয়াৰ উত্তৰটো হয় ৰেভিনিউ অফিচাৰস যে উপৰিকা আছিল কামৰূপৰ এটা ৰেভিনিউ অফিচাৰক উপৰিকা বুলি কোৱা হয় এতিয়া জনেকে Yes, it is a revenue officer, revenue Indian revenue service, finance service, income tax officer, so Uporika, revenue officer. Next question to that is question number 29. It is a statement basis or a question theoretically, yet this is a find the correct statement. Hudho Baikoto Basiuliwa. Yet statement 1 is a Purda system existed in ancient Assam. So basically কই থও যে এই শুদ্ধ বাক্য বাছিবলৈ ক্ষেত্ৰত এইখিনি স্টেটমেন্ট কি আমি প্ৰাচীন অসমৰ পৰা তুলি আনিছো তাৰ পৰা আমি বিচাৰিব লাগে শুদ্ধ স্টেটমেন্টটো কি হয় যে পূৰ্দা সিস্টেম এক্সিস্টেড ইন আসাম যে প্ৰাচীন অসমত পৰ্দা পথাৰ প্ৰচলন আছিল স্টেটমেন্ট 1 স্টেটমেন্ট বি কৈছে যে সতি ওয়াজ देयर যে প্ৰাচীন অসমত সতি পথাৰ প্ৰচলন আছিল ঠিক আছে অপচন সি হেতু কৈছে চাইল্ড মেৰেজ ওয়াজ देयर প্ৰাচীন অসমত বাল্য বিবাহৰ প্ৰচলন আছিল অপচন ডি উইডো ৰিমেৰেজ ওয়াজ নট এট অল কমন যে বিধবা বিবাহ ইমান প্ৰচলিত নাছিল So here Hudho statement to Kiho Barber. I mean to try corson corrible solve corrible. Automatism porda Prasino Porda Potter Poson Asil and Asil. এই প্ৰাচীন অসমত পৰ্দাৰ সতি প্ৰথা যে প্ৰচলন নাছিল সেই বিষয়ে আমাৰ হিষ্ট্ৰীয়ে বহুতো আমাৰ তথ্যপাতি দি থৈ গৈছে গতিকে আমি এই দুটা এনেকৈ কাটি দিম ঠিক আছে এই দুটা ষ্টেটমেন্ট নহয় সো এটা আমাৰ শুদ্ধ ষ্টেটমেন্টটো কি হ'ব আইদাৰ চাইল্ড মেৰেজ আছিল অসমত বাল্য বিবাহ আছিল নহলে বিধবা বিবাহ মান প্ৰচলিত নাছিল সো এতিয়া যদি আমি সি ষ্টেটমেন্টটোলৈ চাওঁ সি ষ্টেটমেন্টটো আমাৰ দেখি লাগিব যে ইয়া এটো হ'ব পাৰে বাল্য বিবাহ কিয় থাকিব নোৱাৰে বাল্য বিবাহটো থাকিব পাৰে আমাৰ এতিয়াও আছে প্ৰচলিত আগতেও থাকিব পাৰে কিন্তু আৰু যেতিয়া আমি গটিকে হেতু আমি আমাৰ হেৰি হিচাপে থম যে এটো হ'ব পাৰে হেৰি হিচাপে থম আৰু যদি আমি যেতিয়া ডি ষ্টেটমেন্টটোলৈ যাম বাক্যটোলৈ যাম তাৰ আছে বিধবা বিবাহ মান প্ৰচলিত নাছিল উইডৰ ইমেজ কিন্তু আমাৰ ইতিহাসে কি কয় যে বিধবা বিবাহ প্ৰাচীন অসমৰ ইতিহাসত প্ৰচলিত আছিল গটিকে এই ষ্টেটমেন্টটো ভুল হ'ব ইমান প্ৰচলিত নাছিল বুলি কৈছে প্ৰচলিত আছিল গটিকে ইয়াৰ জৰিয়তে আমি শুদ্ধ উত্তৰটো কি উলিয়াম শুদ্ধ উত্তৰটো আমাৰ সি ষ্টেটমেন্টটো হ'ব সে এনেদৰে আমি ষ্টেটমেন্ট বেস কোৱেচনবোৰ কৰিব পাৰিম যে ষ্টেটমেন্ট বেস কোৱেচন এনেকৈ কৰিব পাৰিম যে ইয়াৰ উত্তৰটো কি হ'ব চাইল্ড মেৰেজ অসমত বাল্য বিবাহৰ প্ৰচলন আছিল যথেষ্ট প্ৰচলন আছিল যেখিনি লোৱাৰ কাষ্ট হয় তেওঁলোকৰ মাজতো যথেষ্ট আছিল ঠিক আছে নেক্সট আমি ষ্টেটমেন্টলৈ যাও নেক্সট ষ্টেটমেন্টটো আছিল কোৱেচন নম্বৰ সৰি নেক্সট কোৱেচন হৈছে কোৱেচন নম্বৰ 30 ইয়াত আমাক খুদিছে In which architectural style the do porbotia rock door was sculpted যে দ কোনটো স্থাপত্য শৈলীত দ পৰ্বতীয়া শিলৰ তোৰণখন সজোৱা হৈছে সো ইয়াত আমি অপচন কিটা কি আছে আমাৰ অপচন 1 মৌৰ্য অপচন বি গুপ্তা অপচন সি বৰ্ধন অপচন ডি চালুক্য সো ইয়াৰ উত্তৰটো হয় ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব বাৰু আপোনালোকে ভাবিব পাৰিছেনে ইয়াৰ শুদ্ধ উত্তৰটো হয় ঠিকই ভাবিছে এটো গুপ্ত হ'ব যে দ পৰ্বতীয়া শিলৰ তোৰণখন গুপ্ত ষ্টাইলত সজোৱা হৈছিল এটা এই সময়তে আপোনালোকক দ পৰ্বতীয়া হিলৰ তোৰণ সম্পৰ্কে আৰু দুটামান ইনফৰমেচন দি থৈ যাও যিটা পৰীক্ষাত আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব বা আহিব পাৰে আপোনালোকৰ প্ৰশ্ন সুধিব পাৰে সো এইটো প্ৰথমটো আমি ইনফৰমেচন পালো গুপ্তা ষ্টাইল অফ আৰ্কিটেকচাৰ হয় যে গুপ্তা স্থাপত্য শৈলী হয় তাৰ পৰা এই দ পৰ্বতীয়া হিলৰ তোৰণত কি হয় দুগৰাকী হিন্দু দেৱী দুগৰাকী আছে এখন দুৱাৰৰতে হয় এটো বস্তুটো দুৱাৰৰতে হয় এখন থিয়া হৈছে গংগা and Yamuna গংগা আৰু যমুনা দেৱী মানে কাটি পেলাই স্থাপত্য শৈলীটো এটা বনাই থোৱা আছে তোৰণখন ঠিক আছে সো নেক্সট আমি যাও কোৱেচন নম্বৰ 31 ইয়াত কৰিছে ইন হুইচ আৰ্কিটেকচাৰাল ষ্টাইল দা আকাশী গংগা স্কাল্পচাৰ আৰ মেড যে কোনটো স্থাপত্য শৈলীত আকাশী গংগা স্থাপত্য নিৰ্মাণ কৰা হৈছে ইয়াৰ অপচন কি কি আছে অপচন এ মৌৰ্য অপচন বি গুপ্ত অপচন সি বৰ্ধনা অপচন ডি চালুক্য সো ইয়াৰ উত্তৰটো কি হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইয়াৰ গুপ্তা নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চালুক্য যে আকাশী গংগা স্থাপত্য শৈলী চালুক্যন ষ্টাইলত নিৰ্মাণ কৰা হৈছে সো এতিয়া আকাশী গংগা কোট আছে এই আকাশী গংগা হেখিনি হুজাইত আছে ঠিক আছে এই হুজাই ডিস্ট্ৰিক্টৰ ভিতৰত পৰে আৰু এটো এটা পিকনিক স্পটো হয় সো এখিনি আপোনালোকে যদি কেতিয়াবা পিকনিক খাব মিলিব যায় আপোনালোকে চাব হেখিনি ইমান ভাল হেৰি দুনিয়াকে বনাই থোৱা আছে এটো বেসিক্যালি বিভিন্ন আমাৰ দেৱ দেৱতাই ডান্স কৰি থকা তেন্দ্ৰ কিছুমান কথা স্থাপত্য বনাই থোৱা আছে হেতু ষ্টাইলত চালুক্যন ষ্টাইলত ঠিক আছে নেক্সট কোৱেচনটোলৈ আমি যাও নেক্সট কোৱেচনটো আমাৰ হেখৰটো কোৱেচন যে হুইচ টেম্পল ফ্ৰম আসাম ৰিফ্লেক্ট সিমিলাৰ এপিয়াৰেন্স টু দা স্টোন কাট টেম্পল অফ ইলোৰা যে অসমৰ কোনটো মন্দিৰে ইলোৰাৰ দৰে স্থাপত্যৰ নিদৰ্শন দিয়ে ইলোৰা মন্দিৰ স্টোন কাট আপোনালোকে হয়তো ইলোৰাৰ কথা শুনিছে এটা ইয়াত আমাৰ কোৱেচনটো হৈছে অসমৰ কোনটো মন্দিৰে হে ইলোৰাৰ নিচিনা সামঞ্জস্য দেখায় সো ইয়াত আমাৰ অপচন আছে কামাখ্যা টেম্পল অৰ্থাৎ কামাখ্যা মন্দিৰ অপচন বি বশিষ্ঠ টেম্পল বশিষ্ঠ মন্দিৰ অপচন সি শিৱদল অৰ্থাৎ শিৱদলৰ কথা কৈছে আমাৰ শিৱগৰ অপচন ডি হয়গ্ৰীব মাধৱ টেম্পল হয়গ্ৰীব মাধৱ মন্দিৰ সো ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হয় হয়গ্ৰীব মাধৱ টেম্পল হয়গ্ৰীব মাধৱ মন্দিৰে ইলোৰাৰ দৰে স্থাপত্যৰ নিদৰ্শন দিয়ে ঠিক আছে সো হয়গ্ৰীব মাধৱ মন্দিৰ কোট আছে হয়গ্ৰীব মাধৱ মন্দিৰ হাজুত আছে তাৰ পিছত হয়গ্ৰীব মাধৱ মন্দিৰ সম্পৰ্কে আৰু এটা ইনফৰমেচন দিও এটো মণিকুট হিলত আছে অৰ্থাৎ মণিকুট পাহাৰত আছে হেতু মন্দিৰটো যেটো আপোনালোকক ডাইৰেক্ট খুদিব পাৰে যে হয়গ্ৰীব মাধৱ টেম্পল হয়গ্ৰীব মাধৱ মন্দিৰ কোনটো পাহাৰত আছে মণিকুট পাহাৰত আছে দেন যেটো বৰ্তমানৰ মন্দিৰটো হয় এতিয়া আমি যদি যাও যেটো মন্দিৰ দেখিম সেই মন্দিৰটো ৰঘুদেৱ নাৰায়ণ কুশবংশৰ ৰজা ৰঘুদেৱ নাৰায়ণে নিৰ্মাণ কৰিছিল ঠিক আছে বৰ্তমানৰ যেটো মন্দিৰ হয় আৰু সনটো আছিল 1583 সন সনটো হয়তো আপোনালোকক খুদ নুখুলিব ইমান ডিপলি না যায় কিন্তু কোনে নিৰ্মাণ কৰিছিল বৰ্তমানৰ ষ্ট্ৰাকচাৰটো হেটো খুদিব পাৰে ৰঘুদেৱ নাৰায়ণে কৰিছিল ঠিক আছে আৰু সেই হয়গ্ৰীব মানুহৰ মন্দিৰে কি কৰে ইলুৱা মন্দিৰৰ দৰে এক স্থাপত্যৰ সামঞ্জস্য থকা এটা নিদৰ্শন দিয়ে ঠিক আছে গটিকে আজিলে ইমানতে আপোনালোকৰ ক্লাস শেষ হৈছে গটিকে এনসেন্ট আসাম মই এনেদৰে যিখিনি হাই আইল্ডিং টপিক most important high yielding অৰ্থাৎ most important যিখিনি হয় হেখিনি দি আপোনালোকৰ আগত এমসিকিউ দি এনেদৰে অসম এনসেন্ট আসাম শেষ কৰিবলৈ চেষ্টা কৰিলো আপোনালোকে কমেন্ট কৰি জনাব যে কিবা যদি আপোনালোকৰ মতে থাকি গৈছে টপিক ঠিক আছে আৰু যদি কিবা ডাউট আছে কমেন্ট কৰি জনাও মই হেতু হলে এটা এক্সট্ৰা ক্লাস লৈ নিম আৰু হেতুত গুটেখিনি শেষ কৰি দিম এটা ক্লাস আনি পেলাই হেখিনি শেষ কৰি দিম আৰু বেছি লাগি নাথাকো এনসেন্ট আসামত কাৰণ ইয়াৰ পৰা জিমান কিনি কোৱেশ্চন আহিব পাৰে টেন্ডৰ আমি বনাইছো লগত কনসেপ্ট দিছো আৰু ইয়াতকে যিখিনি বহুত ইজি কোৱেশ্চন আছে হেখিনি আমি গ্ৰুপত টেলিগ্ৰাম গ্ৰুপত দিম টেলিগ্ৰাম গ্ৰুপ এটা আছে আমাৰ তাত আপোনালোকে জয়েন কৰি লব তাত আমি দিম ইয়াতকে যিখিনি ইজি কোৱেশ্চন বহুত আছে হেখিনি মই ইমান কভাৰ কৰা নাই কাৰণ আপোনালোকে অলৰেডি বহুত পঢ়ি থৈছে আৰু যদি আপোনালোকৰ প্ৰয়োজন হয় হেখিনি মই পিছত দি দিম কিন্তু মেইনলি এটা বৰ্তমান যিখিনি ষ্টেণ্ডাৰ্ড কোৱেশ্চন হয় হেখিনি আমি হেখিনিত বেছি গুৰুত্ব দিলো সো নেক্সট মোৰ ক্লাস যেটো হ'ব ক্লাস 3 হ'ব হেতুন মই মেডাইভেল আসাম স্টার্ট কৰিম আৰু এটু গতে দুটা বা তিনটা ক্লাসত শেষ কৰিব চেষ্টা কৰিম মধ্যকালীন আসাম আৰম্ভ কৰিম মই নেক্সট ক্লাসত অসম আৰু তেনেদৰে আমি গৈ পেলাই মডাৰ্ণ আসাম পামগে আৰু মডাৰ্ণ আসাম পাই আমি অসম হিষ্ট্ৰি শেষ কৰি আমি বেলেগ এটা পৰ্চনলে যাম ঠিক আছে গটিকে থ্যাংক ইউ সকলোকে আপোনালোকে যদি লাষ্টলৈকে এখিনি চাইছে আপোনালোকে যদি এখিনি নিজে তেন্তে কুইজৰ গতে নিজে ৰিভিউ কৰিছে বস্তুখিনি আৰু যদি নোটছ বনাব পাৰে কিছুমান সৰু বস্তু যিখিনি মনত ৰাখিব লাগিব নিতান্তই প্ৰয়োজনীয় ওটিকে আপোনালোকে ভালদৰে পঢ়ক আমি এনেদৰে কন্টিনিউয়াস বনাই যাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে লাইক কৰিব যদি ভাল পাইছে এটো আৰু আমাক ফিডব্যাকটো দিব যে আৰু কিবা আমি ইমপ্ৰুভ কৰিব পাৰো নেকি ওটিকে ঠিক আছে থ্যাংক ইউ সকলোকে আপোনালোকে ভালদৰে পঢ়ক জয় অসম